তুঙ্গত উঠিছে পঞ্চায়তৰ নিৰ্বাচনী প্ৰচাৰ আঘোণৰ পথাৰত ভোটাৰৰ ব্যস্ততাৰ বাবে বিপাঙত পৰিছে প্ৰাৰ্থীসকল পিছে ৰৈ থকা নাই আমগুৰি পেঙেৰা পঞ্চায়তৰ বিজেপি দলৰ এইসকল প্ৰাৰ্থী ভোট যুদ্ধ যেনেতেনে জয়ী হ'বই লাগিব সেয়েহে আঘোণৰ পথাৰৰ মাজত এইসকল প্ৰাৰ্থীৰ প্ৰচাৰ অভিযান প্ৰচাৰৰ মাজতে এনেদৰে ধানু ডালে আমগুৰিৰ পেঙেৰা গাঁও পঞ্চায়তৰ আঞ্চলিক সদস্য পদৰ প্ৰাৰ্থী পাৰু চাংমায়ে কৃষকৰ লগত এনেদৰে বিহু নামেৰে নাচি বাগি উঠলি উঠিল ভাৰতীয় জনতা পাৰ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়োৱা এইসকল প্ৰাৰ্থী হয় সমগ্ৰ ৰাজ্যজুৰি এতিয়া বলিছে পঞ্চায়ত নিৰ্বাচনৰ ব্যাপক বতাহ আৰু মই বৰ্তমান উপস্থিত আছোঁ অসম বিধানসভাৰ হাই প্ৰফাইল সমষ্টি হিচাপে খ্যাত 103 নং আমগুৰি বিধানসভা সমষ্টিত আৰু এই আমগুৰি বিধানসভা সমষ্টি ব্যতিক্ৰমী নহয় ইয়াতো চলিছে পঞ্চায়তৰ নিৰ্বাচনৰ প্ৰাৰ্থীসকলৰ নিৰ্বাচনৰ প্ৰচাৰ আৰু যিহেতুকে আঘোণৰ বতৰত গাঁৱলীয়াৰ আয়োজক আচলতে ঘৰত পোৱা নাযায় বাবেই এই সময়ত আমাৰ এগৰাকী প্ৰাৰ্থী তেখেত আহি পৰিছেহি আহি ভোট বিচাৰি তেখেতৰ নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ আহি উপস্থিত হৈছেহি আমাৰ ধাননি পথাৰৰ মাজত মই সমগ্ৰ দৃশ্যখন দেখাবলৈ অনুৰোধ জনাইছোঁ আচলতে কিদৰে এগৰাকী প্ৰাৰ্থী বিজেপি দলৰ পৰা মনোনীত এগৰাকী প্ৰাৰ্থী পেঙেৰা গাঁও পঞ্চায়তৰ এগৰাকী APমেম্বাৰ যি তেওঁ নিজৰ ভোট নিৰ্বাচনী প্ৰচাৰ চলাবৰ কাৰণে আচলতে কেনেদৰে ৰাইজৰ মাজলৈ এই ধাননি পথাৰৰ মাজলৈ তেখেত আহিছে আৰু মই লগে লগে এই প্ৰাৰ্থীগৰাকীৰ পৰা এটা কথা মই জানিবলৈ চেষ্টা কৰিম আচলতে কি ক'ব যিহেতু আপুনি এগৰাকী উচ্চ শিক্ষাৰ শিক্ষিত এগৰাকী আপুনি প্ৰাৰ্থী আপুনি বিভিন্ন সময়ত আপুনি চৰকাৰী চাকৰি বা অন্য কিবা ধৰণৰ আপুনি নিজকে কৰিব পাৰিলেহেঁতেন কিন্তু আপুনি এইবিলাক নিবিচাৰি পিনি নিৰ্বাচনমুখী অৰ্থাৎ আপুনি এই ৰাজনৈতিক দললৈ অহা আপোনাৰ মূল কাৰণটো কি বুলি ভাবে আপুনি হয় মই কাৰণ মই নিজে যদি মই চাকৰি বিচাৰিলোহেঁতেন সেইটো মই অকল নিজে স্বাৱলম্বী হ'ব লগা হ'লহেঁতেন কিন্তু এই গাঁৱৰ মানুহখিনি বহুত নিবনুৱা মানুহ আছে তেওঁলোকক চাবলগীয়া তেতিয়া মই কৰিব নোৱাৰিলোহেঁতেন তেওঁলোকক মই চাব নোৱাৰিলোহেঁতেন সেইটো কাৰণে মই আজি পঞ্চায়তৰ নিৰ্বাচনত মই APমেম্বাৰ হৈ এতিয়া মই যোগ দিছোঁ তেওঁলোকে যাতে মোক সেইখিনি সুবিধাও দিয়ে আৰু তেওঁ সেইটো চাব লাগিব তেওঁলোকে মোক চাব লাগিব ন তেওঁলোকে মোক সুবিধা দিব লাগিব সেইখিনি মই যেতিয়াই মই জিকোঁ বা তেওঁলোকে মোক যদি উপযুক্ত বুলি ভাবিছে তেওঁলোকক তেতিয়া মই এইখিনিকে হেৰি কৰিম যে তেওঁলোকে যিখিনি মানে আগতে দুৰ্নীতি ভ্ৰষ্টাচাৰ হৈছিলে সেইখিনি মানে এতিয়া সেইখিনি নহ'ব কাৰণ আগতে এনেকুৱা আছিলে যিখিনি বা ঘৰত এতিয়া এনেকৈ চাওক ঘৰ এটা বনাবলৈ হ'লেও তেওঁলোকে যিখিনি পইচা আহে সেইখিনি তেওঁলোকে আধাখিনি তেওঁলোকৰ জেপত ভৰায় এতিয়া সেইটো এতিয়া বিজেপি চৰকাৰ অহাৰ পৰা সেইখিনি সুবিধা তেওঁলোকে নাপায় এতিয়া আমাৰ এনেকুৱা এটা হৈছে তেওঁলোকৰ নিজৰ একাউণ্টত সেই পইচাটো সোমাব তেওঁলোকে যি ইচ্ছা তেওঁলোকে নিজে ঘৰটো বনাব পাৰিব যিহেতু ৰাজ্যত আপোনালোকৰ বিজেপি নেতা এখন চৰকাৰ আছে আৰু কেন্দ্ৰটো এখন বিজেপি চৰকাৰ আৰু এইবাৰ পোনপ্ৰথমবাৰৰ বাবে বিজেপি দলে পঞ্চায়ত নিৰ্বাচন অন্তৰ্ভুক্ত হৈছে এইবাৰ আপোনালোকে মূল প্ৰতিদ্বন্দ্বী আপোনালোকৰ মূল প্ৰতিনিধি কংগ্ৰেছ বুলি ভাবেনে নে AJP বুলি আপোনালোকে ভাবিব আমি মূল AJP লগত আপোনালোকে প্ৰতিনিধি হ'ব বুলি ভাবিছে আৰু যদি আপুনি এইবাৰ নিৰ্বাচনত জয়ী হয় ৰাইজৰ হকে কেনেকুৱা ধৰণৰ আঁচনিসমূহ আপুনি ল'ব ৰাইজৰ কাৰণে উন্নতিমূলক কেনেকুৱা ধৰণৰ আঁচনিসমূহ আপুনি ল'ব জনমুখী আঁচনিসমূহ আৰু পঞ্চায়তৰ জৰিয়তে যিমানখিনি আঁচনি আহে সেইখিনি মই সকলো গাঁৱৰ ৰাইজলৈ মই নিবলৈ চেষ্টা কৰিম আৰু যিহেতু আপুনি এগৰাকী গৃহিণী আছিলে আপুনি গৃহিণীৰ মানে লগতে আপুনি অন্য আপুনি কি কাম কৰি বেছিকৈ ভাল পায় মই এতিয়া নেহেৰু যুৱ কেন্দ্ৰত মই কৰি আছোঁ এতিয়াও মই সেইভাগে এতিয়া গাঁৱৰ 25 গৰাকী মহিলা আত্মসহায়ক গোটৰ সহায়ে তেওঁলোকক মই এতিয়া ঘৰতে এটা প্ৰশিক্ষণ দিয়াই আছোঁ হেৰি কাটিং টেইলাৰিঙৰ যিটো আপুনি গাঁৱৰ গৃহিণী বুলি আপুনি কৈছে আপুনি বিহুৰ লগত আপুনি জড়িত হয় গতিকে আমি এষাৰ বিহু নাম আপোনাৰ পৰা শুনিব বিচাৰিম দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিম এষাৰ বিহু নামেৰে আমি দৰ্শকসকলক আপ্লুত কৰিবলৈ আমি বিচাৰিম আৰু আপুনি আমি এষাৰ বিহু নাম গাবলৈ আমি অনুৰোধ জনাইছোঁ আপোনালোকক এখন ধুনীয়া ঐ জানৈ তৰাৰে জিলিকা ঐ জানৈ মনৰে সৰগৰ ঐ জানৈ মনে মোৰ মেনকা ঐ জান দূৰণিতে ঐ জান তুমি থাকা ঐ জান সপোন থয় ঐ জান আমাৰ দেখা ঐ জানো চলাবলৈ ইতিমধ্যে পথাৰ চলাই গৈ আছে আৰু ধাননি মাজ পথাৰৰ মাজত তেখেতলোকে বিহুৰে আচলতে তেখেতলোকে এনেদৰে প্ৰাৰ্থীসকলক আচলতে মন মুহিবলৈ চেষ্টা কৰি আছে হয় আমগুৰিৰ পৰা নৱকুমাৰ চেতিয়াৰ ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ অসম